দৈনিক ৰাশিফলৰ শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্যই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1942 শকাব্দৰ পুহ মাহৰ 14 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2020 চনৰ ডিচেম্বৰ মাহৰ 30 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে পূৰ্ণিমা তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 6:07:45 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:42:47। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'ত যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব, একেবাৰে নপাহৰিব। প্ৰথমে আহিছোঁ মেখ ৰাখিলৈ। মেখ ৰাখি ব্যক্তিসকলে আজি বন্ধুৰ পৰা কিছু হয়তো সহায় লাভ কৰিব পাৰি। ইয়াৰ উপৰিও মানসিকভাৱে হয়তো এই ৰাশিৰ ব্যক্তিসকল অকণমান কিছু নিৰাশ হৈ থাকিব পাৰে, তথাপি কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য আজি যথেষ্ট সুস্থ হৈ থকা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে হয়তো হঠাৎ ক'ৰবাৰ পৰা ধন লাভ কৰিব পাৰে, যাৰ ফলত দিনটো যথেষ্ট সুখী যেন নিজকে অনুভৱ কৰা দেখা যাব আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা। ইয়াৰ বাহিৰে ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে অকণমান হয়তো কাম কাজৰ ক্ষেত্ৰৰ গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে ঘৰুৱা ক্ষেত্ৰত কিছু সময় দিয়াৰ চেষ্টা কৰিব। এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো বিশিষ্ট ব্যক্তিক লগ পোৱাৰ পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ উপৰিও কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। কাৰ্যক্ষেত্ৰত উন্নতিও লাভ কৰা হয়তো দেখা যাব পাৰে। আজি এই ৰাশিৰ যিসকল ব্যক্তি ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা নতুবা চাকৰি কৰে, সেই ব্যক্তিসকলে হয়তো ঘৰৰ কোনো সদস্যৰ সৈতে বহু সময় ফোনত কথা পতাৰ মানসিকতা গঢ়ি তুলিব পাৰে। ইয়াৰ বাহিৰে জীৱনসংগী এই ৰাশিৰ ব্যক্তিসকলক যথেষ্ট সহায় সহযোগিতা কৰা দেখা যাব, অৰ্থাৎ জীৱনৰ কঠিন সময়তো জীৱনসংগী এওঁলোকক যথেষ্ট সহায় কৰা দেখা যাব আজি দিনটোত। ইয়াৰ উপৰিও প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু ব্যৱসায়তো এই ৰাশিৰ ব্যক্তিসকলৰ হয়তো বহুতে কিছু উন্নতি লাভ কৰা দেখা যাব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও এই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 5। বৃষ ৰাশি। এই ৰাশিৰ ব্যক্তিসকলৰ আজি সাহসৰ পৰিচয় পোৱা দেখা যাব। ইয়াৰ উপৰিও স্বাস্থ্যৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকল যথেষ্ট সবল হৈ থকা দেখা যাব, কিন্তু যাত্ৰা কৰাটো ৰাশিৰ ব্যক্তিসকলৰ বাবে কিছু হয়তো ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে, গতিকে পৰালৈ অকণমান কিছু কমকৈ যাত্ৰা কৰাই আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে এই ৰাশিৰ যিসকল ব্যক্তিয়ে বিগত দিনকেইটাত কোনো দৰমহা পোৱা নাই তেওঁলোকে হয়তো অকণমান কিছু ধনৰ আৱশ্যকতা অনুভৱ কৰিব পাৰে, অৰ্থাৎ আৰ্থিকভাৱে কিছু হয়তো দুৰ্বল যেন অনুভৱ কৰিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ আনক প্ৰভাৱিত কৰিব পৰা ক্ষমতা এই ৰাশিৰ ব্যক্তিসকলক যথেষ্ট আজি সকাৰাত্মক পৰিণাম দিয়া দেখা যাব। ইয়াৰ উপৰিও অইন ব্যক্তি এওঁলোকৰ প্ৰতি কিছু আকৰ্ষিত হৈ পৰা দেখা যাব, অৰ্থাৎ নিজৰ প্ৰভুত্ব বিস্তাৰ কৰিবলৈ এই ৰাশিৰ ব্যক্তিসকল আজি যথেষ্ট সক্ষম হোৱা দেখা যাব। ইয়াৰ উপৰিও যদিহে ব্যৱসায়ৰ ক্ষেত্ৰত কোনো সহভাগীৰ আপুনি যোগদান কৰিম বুলি ভাবি আছে, অৰ্থাৎ সহভাগী কোনোবাক ল'ম বুলি ভাবি আছে, তেতিয়াহ'লে সেই ব্যক্তিগৰাকীৰ বিষয়ে অকণমান ভালদৰে চাই চিতি লোৱাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও খেলা ধূলাৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব, অৰ্থাৎ ক্ৰীড়াৰ ক্ষেত্ৰত কিছু সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰিব এই বৃষ ৰাশিৰ ব্যক্তিসকল। অৱশ্যে পঢ়া শুনাৰ প্ৰতিও কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে পাৰিলে পঢ়া শুনাৰ প্ৰতিও খেলা ধূলাৰ প্ৰতি যিমান গুৰুত্ব দিয়ে পঢ়া শুনাৰ প্ৰতিও সিমানে গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে কিন্তু ৰাশিৰ ব্যক্তিসকলৰ বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব আৰু প্ৰেমৰ ক্ষেত্ৰতো ৰাশিৰ ব্যক্তিসকলৰ দিনটো কিছু সুন্দৰ বুলি ক'ব পাৰি। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা ৰাশিৰ ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব, গতিকে সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই বৃষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 4। এইবাৰ আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ ব্যক্তিসকলে আজি পৰালৈ নিজৰ মনৰ শান্তি পোৱা কাৰ্যক্ষেত্ৰৰ লগত অকণমান সংযোগ হৈ থকাৰ চেষ্টা কৰিব, তেনে ক্ষেত্ৰত সংযোগ হৈ থাকিলে নিশ্চয় কিছু পৰিমাণে হ'লেও উপকৃত হ'ব পাৰিব। আজি অৱশ্যে অকণমান খঙৰ ওপৰত কিছু নিয়ন্ত্ৰণ ৰখাৰ আৱশ্যকতা আছে আৰু কথা বতৰা কোৱাৰ ক্ষেত্ৰত অকণমান কিছু গুৰুত্ব দিয়াৰো আৱশ্যকতা আছে, গতিকে কথা বতৰা কোৱাৰ ক্ষেত্ৰত আৰু খঙৰ ওপৰত কিছু নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিব। আজি পাৰিলে প্ৰিয়জনৰ সকলো কথা পাহৰি পূৰ্বৰ কথাসমূহ পাহৰি প্ৰিয়জনৰ সৈতে সুসম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও এই ৰাশিৰ যিসকল ব্যক্তি ধনৰ লগত খুব সম্পৰ্কযুক্ত হৈ থাকে, অৰ্থাৎ কাৰ্যক্ষেত্ৰত যিসকল ব্যক্তি ধনৰ লগত সম্পৰ্কযুক্ত হৈ থাকে তেওঁলোকে অকণমান কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। অৱশ্যে এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ বাবে দিনটো কিছু সুন্দৰভাৱে পাৰ হোৱা
দেখা যাব। ইয়াৰ উপৰি এই ৰাশিৰ যিসকল ব্যক্তি ঘৰৰ পৰা বাহিৰত থাকি পঢ়া শুনা নতুবা কোনো চাকৰি বাকৰি কৰে তেওঁলোকে হয়তো সন্ধিয়াৰ সময়লৈ ঘৰৰ কোনো ব্যক্তিৰ সৈতে বহু সময় ফোনত কথা পাতিব পাৰে, যাৰ ফলত হয়তো সেই ব্যক্তিজনৰ সৈতে কথা পতাৰ ফলত কিছু আৱেগিক হৈ পৰাও দেখা যাব পাৰে। ইয়াৰ বাহিৰে কিন্তু জীৱনসংগীৰ সৈতে এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব আৰু পাৰিবাৰিক ক্ষেত্ৰত অকণমান কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে কিন্তু বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব। শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 2। কৰ্কট ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ স্থানৰ পৰিৱৰ্তন হয়তো আজি হ'ব পাৰে। ইয়াৰ উপৰিও এই ৰাশিৰ যিসকল ব্যক্তি বিগত দিনকেইটাত কোনো আৰ্থিক সমস্যাত ভুগি আছিল সেই ব্যক্তিসকলৰ আজি ধন প্ৰাপ্তি হোৱাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে, যাৰ ফলত হয়তো আৰ্থিকভাৱে কিছু তেওঁলোক সবল হ'ব পাৰিব আজিৰ দিনটোত। ইয়াৰ বাহিৰে কিন্তু কাৰ্যক্ষেত্ৰত এই ৰাশিৰ ব্যক্তিসকলে হয়তো কিছু কামৰ বোজা বৃদ্ধি পাব পাৰে, যাৰ ফলত হয়তো পৰিয়ালৰ সময় সদস্যসকলক কিছু সময় দিবলৈ সক্ষম নহ'ব পাৰে। গতিকে পৰালৈ পৰিয়ালৰ সদস্যসকলক কিছু সময় দিয়াৰ চেষ্টা কৰিব। প্ৰেমৰ ক্ষেত্ৰত হয়তো প্ৰিয়জনৰ ওচৰত এই ৰাশিৰ ব্যক্তিসকলে আজি কোনো কাৰণত ক্ষমা খুজিবলগীয়া হ'ব পাৰে। ইয়াৰ উপৰিও কাৰ্যক্ষেত্ৰত আপোনাৰ কামৰ বাবে হয়তো আপোনাৰ সহকৰ্মীয়ে কিছু নিৰাশ হৈ পৰিব পাৰে, গতিকে সহকৰ্মীৰ প্ৰয়োজনীয়তাৰ প্ৰতিও কিছু গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে আজি ব্যৱসায়িক ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। অৱশ্যে স্বাস্থ্যৰ ক্ষেত্ৰত পাৰিলে অকণমান কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱেই অতিবাহিত হ'ব, গতিকে সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 6। সিংহ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে হয়তো আজি কোনো ক্ষেত্ৰৰ ফালৰ পৰা শুভ সংবাদ লাভ কৰিব পাৰে। ইয়াৰ উপৰি প্ৰিয়জনৰ হয়তো অকণমান স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে পৰালৈ অকণমান প্ৰিয়জনৰ স্বাস্থ্যৰ প্ৰতি কিছু গুৰুত্ব ৰাখিব। আজি ধন খৰচ কৰাৰ প্ৰতি অকণমান কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে ধন খৰচ কৰাৰ ক্ষেত্ৰত যদিহে আপুনি কিছু গুৰুত্ব দিয়ে অনাগত দিনকেইটাত আপোনাৰ আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনবোৰ যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব, গতিকে এই ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব দিব। আজি পৰিয়ালকো পৰ্যাপ্ত সময় দিয়াৰ চেষ্টা কৰিব, তেনে কৰিলে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হোৱা দেখা যাব। অৱশ্যে আজি এই ৰাশিৰ কোনো কোনো ব্যক্তিৰ হয়তো প্ৰিয়জনৰ অকণমান নিৰাশ হৈ পৰিব পাৰে কোনো কথাত, গতিকে প্ৰিয়জনকো কিছু সন্তুষ্ট কৰি ৰখাৰ চেষ্টা কৰিব। আজি আপোনাৰ কাৰ্যৰ ফল হয়তো অইন কোনো ব্যক্তিয়ে লৈ যাব বিচাৰিব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত যাতে আপোনাৰ কামৰ ফল অইন ব্যক্তিয়ে লৈ নাযায় তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে কিন্তু ৰাশিৰ ব্যক্তিসকলৰ যাত্ৰা সিমান আৰামদায়ক হৈ পৰা দেখা নাযাব, গতিকে যাত্ৰা কৰাৰ পৰা অকণমান কিছু বিৰত থকাই ভাল হ'ব। আজি হয়তো কোনো বন্ধু নতুবা সম্পৰ্কীয় ব্যক্তিয়ে নতুবা অইন কোনো ব্যক্তিয়ে হয়তো বৈবাহিক ক্ষেত্ৰত অকণমান কিছু খেলি মেলি লগাব পাৰে, গতিকে বৈবাহিক ক্ষেত্ৰত যাতে অইন ব্যক্তিয়ে হস্তক্ষেপ কৰিব নোৱাৰে তাৰ প্ৰতিও আজি অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হোৱা দেখা যাব, গতিকে পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো সুন্দৰ বুলিয়েই ক'ব পাৰি। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো এই সিংহ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 4। এইবাৰ আহিছোঁ কন্যা ৰাশিলৈ, কন্যা ৰাশিৰ ব্যক্তিসকল আজি যথেষ্ট আনন্দিত হৈ থকা দেখা যাব। অৱশ্যে কাম কাজৰ হয়তো চাপ কিছু বৃদ্ধি পাব পাৰে, যাৰ ফলত হয়তো এই ৰাশিৰ ব্যক্তিসকলে নিজকে কিছু অকণমান আনকমফৰ্টেবল অনুভৱ কৰিব পাৰে। ইয়াৰ উপৰিও দিনটো আৰম্ভণিতে হয়তো কোনো আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা অকণমান লোকচানৰ সন্মুখীন হ'ব পাৰে এই ৰাশিৰ ব্যক্তিসকলৰ, গতিকে পৰালৈ আৰ্থিক ক্ষেত্ৰত যাতে লোকচানৰ সন্মুখীন নহয় তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি পুৰণা কোনো চিনাকি ব্যক্তিৰ সৈতে হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো কিছু আৰম্ভণি যথেষ্ট সুন্দৰভাৱে হোৱা দেখা যাব, অৰ্থাৎ পুৰণা কোনো চিনাকি ব্যক্তিৰ সৈতে হয়তো সাক্ষাৎকাৰ হ'ব পাৰে। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকল কিছু মিছা বুলি প্ৰমাণিত হ'ব পাৰে, অৰ্থাৎ প্ৰেমৰ ক্ষেত্ৰত কিছু ভুল প্ৰমাণিত হ'ব পাৰে, গতিকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা সিমান শুভ বুলি ক'ব নোৱাৰি, গতিকে এই ক্ষেত্ৰত অকণমান কিছু গুৰুত্ব ৰাখিব। আজি নতুন পৰিকল্পনা আৰম্ভ কৰাৰ বাবে এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি, গতিকে নতুন পৰিকল্পনা যদিহে আৰম্ভ কৰিম বুলি ভাবি আছে তাৰ প্ৰতি সেই ক্ষেত্ৰত আগবাঢ়িব চেষ্টা কৰিব। ইয়াৰ উপৰিও আজি এই ৰাশিৰ ব্যক্তিসকলৰ আজৰি সময়ো এওঁলোকে যথেষ্ট লাভ কৰা দেখা যাব আৰু এওঁলোকে সেই আজৰি সময়ত খেলা ধূলা নতুবা
শাৰীৰিক ব্যায়াম কৰাৰ প্ৰতি কিছু আগ্ৰহী হৈ পৰা দেখা যাব। ইয়াৰ বাহিৰে কিন্তু আজি স্বাস্থ্যৰ ফালৰ পৰা এইৰেখি ব্যক্তিসকল যথেষ্ট সুন্দৰ হৈ থকা দেখা যাব। আৰ্থিক ক্ষেত্ৰতো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব দিনটো। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো অতি সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। গতিকে সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশি ব্যক্তিসকলৰ বাবে হ'ব। আজি দুই তুলা ৰাশি। এই ৰাশিৰ ব্যক্তিসকলৰ আজি শুভ কাৰ্যানুষ্ঠানৰ আৰম্ভণি হোৱা দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি অকণমান কিছু আৰাম কৰাৰ আৱশ্যকতা আছে, গতিকে কাৰ্যক্ষেত্ৰৰ মাজে মাজে কিছু আৰাম কৰাৰো চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে পাৰিলে ধনৰ কিছু সঞ্চয় কৰাৰ চেষ্টা কৰিব, কিয়নো হয়তো অনাগত দিনত সেই ধনৰ আৱশ্যকতা আহি পৰিব পাৰে। গতিকে পৰালৈ আজিৰ পৰাই ধন সঞ্চয় কৰিবলৈ চেষ্টা কৰিব। আজি এই ৰাশিৰ কোনো কোনো ব্যক্তিৰ হয়তো সম্পৰ্কীয় কোনো বয়সস্থ ব্যক্তিৰ অকণমান স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, গতিকে তেনে ব্যক্তি যদি আছে তেতিয়াহ'লে সেই ব্যক্তিৰ অকণমান স্বাস্থ্যৰ প্ৰতি কিছু গুৰুত্ব দিব। এই ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনক হয়তো বহু সময় ফোন নতুবা স্মৰণ নকৰাৰ ফলত হয়তো তেওঁ অকণমান কিছু নিৰাশ হৈ পৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলৰ ওপৰত। গতিকে অকণমান প্ৰিয়জনৰো কিছু খবৰ ৰখাৰ চেষ্টা কৰিব। আজি মানসিকভাৱে স্পষ্ট থকাৰ অকণমান কিছু আৱশ্যকতা আছে, গতিকে মানসিকভাৱেও কিছু সুদৃঢ় হৈ থকাৰ চেষ্টা কৰিব। আজি সকলো সমস্যা এই ৰাশিৰ ব্যক্তিসকলৰ সমাধান হোৱা দেখা যাব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে যথেষ্ট সময়ো লাভ কৰা তেওঁলোকে দেখা যাব, গতিকে প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব। অৱশ্যে অধিক সময় প্ৰিয়জনৰ সৈতে সময় অতিবাহিত কৰাৰ ফলত হয়তো কোনো বিশিষ্ট ব্যক্তিক লগ ধৰিবলৈ সময় নাপাব পাৰে। ইয়াৰ বাহিৰে কিন্তু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো এই ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব। অৱশ্যে স্বাস্থ্যত অকণমান কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও এই তুলা ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব। আজি পাঁচ বৃশ্চিক ৰাশি। এই ৰাশিৰ যিসকল শিল্পী আছে তেওঁলোকৰ সুনামৰ যুগ দেখা পোৱা গৈছে। ইয়াৰ উপৰিও আজি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে এই ৰাশিৰ ব্যক্তিসকল যথেষ্ট সুস্থ হৈ থকা দেখা যাব। আজি যদিহে কোনো ভূমি ক্ষেত্ৰত ধন নিৱেশ কৰিম বুলি ভাবি আছে সেই ক্ষেত্ৰৰ ফালৰ পৰা অকণমান কিছু বিৰত থকাই এই ৰাশিৰ ব্যক্তিসকলৰ বাবে ভাল হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ ঊৰ্জা স্তৰো যথেষ্ট বৃদ্ধি হৈ পৰা দেখা যাব, যাৰ ফলত যথেষ্ট সকাৰাত্মক পৰিণাম এওঁলোকে লাভ কৰিব। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও যথেষ্ট সহায় সহযোগিতা লাভ কৰা দেখা যাব। আজি অৱশ্যে প্ৰেমৰ হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ এক দিশ নতুন দিশৰ সন্ধান লাভ কৰিব, অৰ্থাৎ প্ৰেমৰ ক্ষেত্ৰত এওঁলোকে নতুন দিশৰ সন্ধান লাভ কৰা দেখা যাব। অৰ্থাৎ বিবাহৰ হয়তো ঘৰত আলোচনা হ'ব পাৰে, নতুবা কোনো বন্ধুবৰ্গৰ বিবাহৰ প্ৰস্তাৱৰ বিষয়েও আলোচনা কৰা দেখা যাব এইদিকৰ ব্যক্তিসকলক। এই ক্ষেত্ৰত সঠিক সিদ্ধান্ত লোৱাৰ পূৰ্বে অকণমান অৱশ্যে ভাবি চিন্তি লোৱাৰ আৱশ্যকতা আছে। ইয়াৰ বাহিৰে হয়তো কোনো বয়সস্থ ব্যক্তি নতুবা জ্যেষ্ঠ ব্যক্তিৰ সৈতে হয়তো অকণমান সৰু সুৰা মতবিৰোধ হ'বও পাৰে, গতিকে সেই ক্ষেত্ৰত পাৰিলে অকণমান আপুনি নিম্ন পৰ্যায়ত থকাই আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহত অৰ্থাৎ পাৰিবাৰিক আৰু ব্যৱসায়িক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হোৱা দেখা যাব। গতিকে সকলো ক্ষেত্ৰলৈ লক্ষ্য কৰি এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব। আজি সাত ধনুৰাশি। এই ৰাশিৰ ব্যক্তিসকলৰ আজি মনোবাঞ্ছা পূৰ্ণ হোৱা দেখা যাব, অৰ্থাৎ কোনো মনৰ কামনা হয়তো পূৰণ হ'ব পাৰে আজিৰ দিনটোত। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলৰ হয়তো শিশুসুলভ স্বভাৱৰ বহিঃপ্ৰকাশ ঘটিব পাৰে আজিৰ দিনটোত। আজি কোনো হয়তো ক্ষেত্ৰত বিশেষভাৱে লাভান্বিত হ'ব পাৰে এই ৰাশিৰ ব্যক্তিসকল, বিশেষকৈ কমিছন নতুবা ৰয়েলটি এনেধৰণৰ ক্ষেত্ৰসমূহৰ ফালৰ পৰা কিছু হয়তো লাভান্বিত হ'ব পাৰে। আজি পাৰিবাৰিক সদস্যসকলে আৰু বন্ধুসকলৰ ফালৰ পৰা হয়তো পৰ্যাপ্ত সময় লাভ কৰা দেখা যাব, অৰ্থাৎ তেওঁলোকৰ সৈতে কিছু সময় অতিবাহিত কৰাৰ হয়তো সুবিধা লাভ কৰিব পাৰে ৰাশিৰ ব্যক্তিসকলে। আজি যদিহে কথা কোৱাৰ সিমান আৱশ্যকতা নাহে তেতিয়াহ'লে আপুনি কথা কোৱাৰ পৰা অকণমান বিৰত থকাই আপোনাৰ বাবে ভাল হ'ব, অৰ্থাৎ অকণমান কমকৈ কথা কোৱাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও আজি হয়তো হঠাৎ ক'ৰবালৈ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে ৰাশিৰ ব্যক্তিসকল, গতিকে সেই যাত্ৰা কৰাৰ ফলত হয়তো ঘৰুৱা সদস্যসকলক কিছু সময় দিবলৈ সক্ষম নহ'বও পাৰে। ইয়াৰ বাহিৰে জীৱনসংগীয়েও এই ৰাশিৰ ব্যক্তিসকলৰ আজি যথেষ্ট গুৰুত্ব ৰখা
দেখা যাব। আজি ব্যৱসায়তো কিছু লাভ উপার্জন কৰিবলৈ সক্ষম হ'ব পাৰিব এই ধনুৰাশিৰ ব্যক্তিসকলৰ। গতিকে ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহলৈ লক্ষ্য কৰিলেও এই ধনুৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশি ব্যক্তিসকলৰ বাবে হ'ব আজি 4। এইবাৰ হৈছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলৰ হয়তো আজি কোনো সম্পদ অকণমান হানি হ'ব পাৰে, গতিকে সম্পদৰ ওপৰত কিছু গুৰুত্ব ৰাখিব। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলৰ আজি স্বাস্থ্য অৱশ্যে যথেষ্ট সুস্থ হৈ থকা দেখা যাব। আজি দিনটো সিমান লাভদায়ক হৈ পৰা দেখা নাযাব, গতিকে খৰচৰ ওপৰত অকণমান কিছু নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰত বিশেষকৈ পাৰিবাৰিক সমাৰোহৰ বাবে দিনটো অতি মহত্বপূৰ্ণ বুলি ক'ব পাৰি, গতিকে পাৰিবাৰিক ক্ষেত্ৰত দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। আজি এৰাশি ব্যক্তিসকলৰ প্ৰিয়জনৰ মুড সিমান ঠিক হৈ থকা দেখা নাযাব, গতিকে যিকোনো কথা বতৰা কোৱাৰ ক্ষেত্ৰত তেওঁৰ সৈতে অকণমান ভাবি চিন্তি কথা বতৰা কোৱাৰ চেষ্টা কৰিব আৰু তেওঁক সন্তুষ্ট কৰি ৰখাৰো কিছু চেষ্টা কৰিব। এই ৰাশিৰ ব্যক্তিসকল আজি সকলো ক্ষেত্ৰতে উপাৰ্জন কৰিবলৈ যথেষ্ট সক্ষম হোৱা দেখা যাব, গতিকে যিকোনো সুবিধা আহিলেই সেই সুবিধাসমূহ ভালদৰে গ্ৰহণ কৰাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে আজি আজৰি সময়ত কোনো আধ্যাত্মিক কিতাপ অধ্যয়ন কৰাৰ বিশেষ গুৰুত্ব দিব, তেনে কৰিলে দিনটো আৰু অধিক সুন্দৰ হৈ পৰা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলৰ। আজি কোনো হয়তো সমস্যাও যথেষ্ট পৰিমাণে সমাধান হোৱা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ বাহিৰে বৈবাহিক জীৱনত হয়তো কোনো কথা নতুবা কোনো বিষয় হয়তো হাতৰ পৰা গুচি যাব পাৰে, গতিকে পাৰিলে অকণমান বৈবাহিক ক্ষেত্ৰত কিছু গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে কিন্তু পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব। ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহলৈ লক্ষ্য কৰিলেও এই মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশি ব্যক্তিসকলৰ বাবে হ'ব আজি 4। কুম্ভ ৰাশি। এই ৰাশিৰ বিনম্ৰ স্বভাৱ হয়তো আজি যথেষ্ট পৰিমাণে প্ৰশংসিত হ'ব পাৰে কোনো ব্যক্তিৰ পৰা। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ অহা কোনো চিঠি নতুবা ইমেইলে তেওঁলোকৰ সৈতে গোটেই সমগ্ৰ পৰিয়ালকে যথেষ্ট সুখী কৰি তোলা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে কোনো বিশিষ্ট বন্ধুৰ অনুপস্থিতিৰ সেই বন্ধুজন নিজে ওচৰতে থকা যেন অনুভৱ কৰিব পাৰে। ইয়াৰ উপৰিও নিজৰ ক্ষমতাৰ পূৰ্ণ বিকশিত কৰাৰো সুবিধা হয়তো লাভ কৰিব পাৰে। আজি কোনো আলহীৰ হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰলৈ নিমন্ত্ৰণ নোযোৱাকৈ আগমন ঘটিব পাৰে, যাৰ ফলত হয়তো তেখেতৰ শুশ্ৰূষা কৰাৰ বাবেই দিনটো কিছু সময় অতিবাহিত হ'ব পাৰে। আজি বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। স্বাস্থ্যৰ ফালৰ পৰাও এই কুম্ভ ৰাশিৰ ব্যক্তিসকল কিছু সুস্থ সবল হৈ থকা দেখা যাব। আজি পাৰিবাৰিক ক্ষেত্ৰত অৱশ্যে অকণমান কিছু গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে পাৰিবাৰিক ক্ষেত্ৰত পাৰিলে অকণমান গুৰুত্ব দিব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু মধ্যমভাৱে পাৰ হোৱা দেখা যাব। আজি ব্যৱসায়ত এই ৰাশিৰ ব্যক্তিসকলে কিছু হয়তো লাভ উপাৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰে, গতিকে ব্যৱসায় ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। গতিকে ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহলৈ লক্ষ্য কৰিলেও এই কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 1। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ আজি সকলো কাৰ্যতে দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। আজি এই ৰাশিৰ ব্যক্তিসকলে যদিহে দীৰ্ঘ সময়ৰ পৰা নিজকে কিছু ভাগৰুৱা যেন অনুভৱ কৰি আছে, তেতিয়াহ'লে অকণমান আৰাম কৰাৰ সুবিধা হয়তো লাভ কৰিব পাৰি ৰাশিৰ ব্যক্তিসকলে। আজি এই ৰাশিৰ ব্যক্তিসকলে ধন খৰচ কৰাৰ কিছু আৱশ্যকতা নহ'ব পাৰে, কিয়নো হয়তো কোনো বয়োজ্যেষ্ঠ ব্যক্তি নতুবা ঘৰৰ কোনো সদস্যই তেওঁলোকৰ ক্ষেত্ৰত কিছু ধন খৰচ কৰিব পাৰে, যাৰ ফলত তেওঁলোকৰ ধন কিছু ৰাহি হ'ব পাৰে। আজি পাৰিবাৰিক সদস্যসকলৰ ফালৰ পৰাও ৰাশিৰ ব্যক্তিসকলে যথেষ্ট মহত্ব লাভ কৰা দেখা যাব, অৰ্থাৎ পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা যথেষ্ট গুৰুত্ব লাভ কৰা এওঁলোকক দেখা যাব। আজি ঘৰৰ পৰা কিছু বাহিৰত নিজকে অকলশৰে ৰাখি যথেষ্ট সুখী যেন অনুভৱ কৰা এই ৰাশিৰ ব্যক্তিসকলক দেখা যাব। ইয়াৰ উপৰিও জীৱনসংগীয়ে অইন দিনৰ তুলনাত আজি যথেষ্ট গুৰুত্ব ৰখা দেখা যাব আৰু প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাতো এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো অতি শুভ বুলিয়েই ক'ব পাৰি। আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও অৱশ্যে দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। আৰ্থিক ক্ষেত্ৰতো কিছু হয়তো লাভ উপাৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰিব এই ৰাশিৰ ব্যক্তিসকল, গতিকে ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহলৈ লক্ষ্য কৰিলেও এই মীন ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি 8। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হওক।
তাৰে কামনাৰ ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।